হেল্ল' এভৰিৱান, মই ৰুজুতি শইকীয়া। আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল মমছ পৰিবাৰলৈ। আজি মই আপোনালোক সকলোৰে মাজেৰে লৈ আহিছোঁ আমি ঠাণ্ডাৰ দিনত আমাৰ শিশুসকলক কেনেধৰণৰ কাপোৰ কানি পিন্ধাব লাগে, কেনেকৈ কানি কাপোৰৰ ক্ষেত্ৰত কেনেধৰণৰ যত্ন ল'ব লাগে সেই বিষয়ে আজি আলোচনা কৰিম। অলৰেডি মই এটা ভিডিঅ' আপলোড কৰিছোঁ যে ঠাণ্ডাৰ দিনত আমি আমাৰ শিশুসকলৰ স্কিনৰ কেনেকৈ কেয়াৰ ল'ব লাগে। সেই ভিডিঅ'টো যদি আপুনি এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে নিশ্চয় ভিডিঅ'টো এবাৰ চেক কৰি ল'ব। এতিয়া আহোঁ যে আমি ঠাণ্ডাৰ দিনৰ কথা। ঠাণ্ডাৰ দিনত আচলতে শিশুৰ জন্ম হোৱাৰ পাছত যিটো প্ৰথম ঠাণ্ডাৰ দিন আহে সেই ঠাণ্ডাৰ ছিজনটো একচুৱেলি আমাৰ সকলোৰে বহুত চিন্তনীয় হৈ পৰে। প্ৰত্যেকেই বহুত চিন্তা কৰে যে বেবীৰ এইটো ফাৰ্ষ্ট মানে ঠাণ্ডাৰ ছিজন হয়, তো বহুত কেয়াৰ ল'ব লাগিব, বহুত কি কৰিব লাগিব, কেনেকৈ কি কৰিম, কেনেধৰণৰ কাপোৰ কানি পিন্ধাই পেলাই সিহঁতক আমি যত্ন ল'ম, কেনেকৈ আমি গম পাম যে বেবীৰ এতিয়া ঠাণ্ডা লাগিছেনে ঠাণ্ডা লগা নাই, এই বিভিন্ন ধৰণৰ প্ৰশ্ন আচলতে আমাৰ মনত খেলিমেলি সৃষ্টি কৰে। বিশেষকৈ নতুন মাক দেউতাক যিসকল, তেওঁলোকে এই ক্ষেত্ৰত যথেষ্ট চিন্তাত পৰিব লগা হয় আচলতে ঠাণ্ডাৰ দিন অহাৰ লগে লগে। ঠাণ্ডাৰ দিনটো অকল নতুনকৈ জন্ম হোৱা শিশুসকলৰ প্ৰথম ঠাণ্ডাৰ ছিজনটোৱেহে যে আমি বেবীক যথেষ্ট কেয়াৰ ল'ব লাগিব সেইটো নহয়। প্ৰত্যেকটো ঠাণ্ডাৰ ছিজনতে আচলতে শিশু যিমানেই ডাঙৰ হৈ নাহক কিয় আমি কিছুমান ক্ষেত্ৰত লক্ষ্য ৰাখিবলগীয়া হয়, আৰু তেনে কৰিলে কি হয়, আমি কেতিয়াও ঠাণ্ডাৰ ছিজনত যিবোৰ প্ৰব্লেম ফেচ কৰিব লগা হয় সেই প্ৰব্লেমবোৰৰ পৰা আমি দূৰত থাকিব পাৰিম। এতিয়া ঠাণ্ডাৰ দিনত সাধাৰণতে আমাৰ বহুতৰে ভুল হয় কি আমি কি কৰোঁ যে শিশুক কাপোৰ কানি একদম বহুত কানি কাপোৰ পিন্ধাই দিওঁ, পিন্ধাই কৰি বেবীক আমি নিশ্চিন্ত হৈ যাওঁ যে বেবীক হাত মোজা পিন্ধালোঁ, ভৰি মোজা পিন্ধালোঁ, টুপি পিন্ধালোঁ আৰু গাটো একদম দুই তিনিটা ড্ৰেছ পিন্ধাই মেলি লৈ বেবীক একদম পূৰা পেক কৰাৰ দৰে ৰাখি আৰু আমি চিন্তা নাই, এতিয়া বেবীক পূৰা হোল বডি আমি একদম পূৰা কভাৰ কৰি দিলোঁ, গতিকে এতিয়া আৰু বেবীয়ে ঠাণ্ডা পোৱাৰ কোনো চিন্তা নাই। কিন্তু সেইটো আচলতে ভুল ধাৰণা আমাৰ, কিয়নো বেবীসকলৰ যিটো হাতখন লৰোৱা হওক ভৰিখন লৰোৱা হওক সেইবোৰো একো একোটা সিহঁতৰ এক্টিভিটি হয়। তো বেবীৰ হাত ভৰি লৰাওঁতেও সিহঁতৰ বডিৰ যিটো টেম্পেচাৰ সেইটো আপ ডাউন হৈ থাকে। তো বেবীৰ কোনোবা সময়ত সিহঁতৰ সেই এক্টিভিটিবোৰ কৰি থকাৰ ফলত সিহঁতৰ বডিত গৰম উঠিব পাৰে আৰু কোনোবা সময়ত সিহঁতৰ ঠাণ্ডা লাগিব পাৰে। তো সেইবোৰ বুজি পেলাই আমি সিহঁতক কেনেকৈ কাপোৰ কানি পিন্ধাম সেইটোহে আচলতে জানিবলগীয়া কথা। আৰু এনেও আমাৰ কি হয়, দিনৰ ৰাতিপুৱাৰ পৰা ৰাতিলৈকে যিটো আমাৰ ঠাণ্ডা গৰম এইটো কম বেছি পৰিমাণে সলনি হৈ থাকে ন। ৰাতিপুৱা অলপমান বেছি ঠাণ্ডা, লাহে লাহে ঠাণ্ডাটো কমি যায়, তাৰপিছত আবেলি হোৱাৰ লগে লগে আকৌ ঠাণ্ডাটো বাঢ়ি যায়। ঠিক তেনেকৈ ঘৰৰ ভিতৰৰ যিটো পৰিৱেশ, বাহিৰলৈ গ'লে পৰিৱেশটো অলপ চেঞ্জ হয়। তো সেই গোটেইবোৰ আচলতে গোটেইবোৰৰ লগত খাপ খোৱাকৈ আমি বেবীক টাইমে টাইমে একচুৱেলি সেইবোৰ অলপমান লক্ষ্য কৰিবলগীয়া হয়, টাইমে টাইমে অলপমান চেঞ্জ কৰিবলগীয়া হয়। গতিকে আমি শিশুক কাপোৰ পিন্ধোৱাৰ ক্ষেত্ৰত আটাইতকৈ সহজ আৰু সুবিধাজনক বেবীসকলৰ কাৰণেও আৰামদায়ক উপায়টো হৈছে যে আমি আমাৰ শিশুটিক যেতিয়া কাপোৰ পিন্ধাওঁ কাপোৰখিনি আমি এটাৰ পাছত এটা মানে লেয়াৰ কৰি পিন্ধাব লাগে। এটা পিন্ধালোঁ তাৰ ওপৰত আন এটা, তাৰ ওপৰত আন এটা, এনেকৈ যেতিয়া লেয়াৰিং কৰি আমি কাপোৰবোৰ পিন্ধাম তেতিয়া সেই ঠাণ্ডা লগা গৰম লগা বস্তুটো বুজি পেলাই তাক আমি এটা লেয়াৰ এড কৰিব লাগে নে এটা লেয়াৰ মানে খুলি দিব লাগে সেই বস্তুটোৰ ক্ষেত্ৰত আচলতে সুবিধা হয়। তো আমি যেতিয়া বেবীক কাপোৰ পিন্ধাওঁ, কাপোৰ পিন্ধাওঁতে প্ৰথমে ধৰক আমি এটা কটনৰ গেঞ্জি পিন্ধালোঁ, তাৰপাছত আহি গ'ল আপুনি এটা দীঘল হাতৰ থাৰ্মেল পিন্ধালে, তাৰপাছত এটা দীঘল হাতৰ স্পৰ্টিং পিন্ধালে, তাৰপাছত আপুনি এটা চুৱেটাৰ আৰু যদি প্ৰয়োজনবোধ কৰে ঘৰত তেতিয়াহ'লে এটা জেকেট পিন্ধালে, নাইবা আপুনি ঘৰৰ পৰা যেতিয়া বাহিৰলৈ গ'ল তেতিয়া এটা জেকেট পিন্ধালে। এতিয়া তেনে কৰাৰ ফলত আপোনাৰ সুবিধাটো হ'ব এইটোৱে যে আপুনি বেবীক যেতিয়া ঘৰৰ পৰা অকণমান বাহিৰলৈ লৈ যাব তেতিয়া বাহিৰত যিহেতু অলপমান বেছি ঠাণ্ডা ঠাণ্ডা ভাৱ আছে মানে ঠাণ্ডা বেছি হয়, তো আপুনি ঘৰত যিকেইটা লেয়াৰ পিন্ধালে তাৰ ওপৰত এটা জেকেট আপুনি পিন্ধাই পেলাই বেবীক বাহিৰলৈ লৈ যাব পাৰিব। আৰু বাহিৰৰ পৰা যেতিয়া আপুনি ঘৰলৈ আহিব, ঘৰলৈ অহাৰ পাছত যদি ধৰক বাহিৰতকৈ ঘৰৰ পৰিৱেশটো অলপমান গৰম যেন ফিল কৰে আপুনি, তেতিয়া ধৰক জেকেটটো খুলি দিলে, বা আৰু অলপমান যদি আপোনাৰ বেছি গৰম গৰম আপুনি অনুভৱ কৰে তেতিয়াতো আপুনি গম পাব, তো তেতিয়া আপুনি বেবী চুৱেটাৰটো খুলি দিলে
তেনে কৰিলে কি হয়, বেবীৰ সেই বডিত যিটো ধৰক যিটো লেয়াৰ বডিৰ লগত স্পৰ্শ কৰি থাকে সেই লেয়াৰটো খুলিবলগীয়া নহয়। তাৰ ফলত বেবীৰ বডিত কোনো ধৰণৰ বেবীয়ে মানে সেই ঠাণ্ডাৰ ফিলটো নাপায়। আপুনি ওপৰৰ লেয়াৰকেইটা খোলা মেলা কৰি থাকিলেও বেবীৰ তেতিয়া সেইটো ঠাণ্ডা পোৱাৰ চান্সটো নাথাকে। কিন্তু তাকে নকৰি যদি আপুনি বেবীক ডাইৰেক্ট মানে ধৰক গেঞ্জি এটা পিন্ধাই বা এটা থাৰ্মেল পিন্ধাই পূৰা গৰম এটা ড্ৰেছ পিন্ধাই পেলাই বেবীক ক'ৰবালৈ লৈ গ'ল, বা আপুনি ঘৰত তেনেকৈ ৰাখিলে বাহিৰলৈ যোৱাৰ সময়ত বেলেগ এটা ড্ৰেছ পিন্ধাব লগা হ'লতো আপুনি সেই গোটেই ড্ৰেছটো খুলি আকৌ নতুন এটা ড্ৰেছ যেতিয়া পিন্ধাব, এই খুলি পেলাই নতুন ড্ৰেছটো পিন্ধোৱাৰ এই যিটো সময়, এই সময়টোতে কি হয়, বেবীৰ গাত ঠাণ্ডা লাগে। সেই বতাহ ঠাণ্ডা বতাহটো লগাৰ ফলতে কি হয়, বেবীয়ে ঠাণ্ডাটো ফিল কৰে আৰু তাৰ পাছত বেবীৰ সেই চৰ্দি লগা, বডিত ঠাণ্ডা বহা, জ্বৰ, এনেকুৱা প্ৰব্লেমবিলাক আহিব পাৰে। গতিকে তাকে নকৰি যদি আপুনি লেয়াৰ ছিষ্টেমত বেবীৰ কাপোৰ পিন্ধায় তেতিয়াহ'লে আপোনাৰ যথেষ্ট সুবিধা হয়। তো ফাৰ্ষ্ট আমি মন কৰিবলগীয়া কথাটো হৈছে যে আমি আমাৰ শিশুটিক লেয়াৰিঙত কাপোৰ পিন্ধাব লাগে। এতিয়া ছেকেণ্ড কথা হ'ল যে আমি বেবীকটো কাপোৰ পিন্ধাম, কি কি পিন্ধাব লাগিব গম পালোঁ। এতিয়া আমি বেবীক কাপোৰ কিমান পিন্ধাম, কেনেকৈ গম পাম যে বেবীক আমি তিনিটা লেয়াৰ পিন্ধাব লাগে নে চাৰিটা লেয়াৰ পিন্ধাব লাগে। এই কথাটো আচলতে ক'বলৈ গ'লে প্ৰত্যেক শিশুৰ ক্ষেত্ৰত সাধাৰণতে বেলেগ হয়, কিন্তু কিছুমান শিশুৰ ক্ষেত্ৰত যথেষ্ট সিহঁতৰ ঠাণ্ডা বেছি থাকে, কিছুমান শিশুৰ অলপ গৰম বেছি থাকে, তেনেকুৱা শিশুৰ ক্ষেত্ৰত অকণমান বেলেগ হয়। কিন্তু বাকী নৰ্মেল যিখিনি নৰ্মেলি আচলতে যিটো আমি ধৰক আইডিয়া কৰি বেবীক পিন্ধাব পাৰোঁ, সেই ক্ষেত্ৰত আমি এটা কথাই লক্ষ্য ৰাখিব লাগিব যে আমি নিজে ধৰক আপুনি মাকজনীয়ে যিটো লেয়াৰ যিমানটা লেয়াৰ পিন্ধে, আপুনি ঘৰত ধৰক যদি দুটা লেয়াৰত আপুনি কাপোৰ পিন্ধি আছে তেতিয়াহ'লে আপুনি আপোনাৰ বেবীক তাতকৈ এটা লেয়াৰ বেছি পিন্ধাব লাগিব। মানে সদায় এটা কথা মনত ৰাখিব যে আপুনি যেটা লেয়াৰত কাপোৰ পিন্ধে তাতকৈ এটা লেয়াৰ সদায় বেবীৰ বেছি থাকিব লাগিব। আপুনি দুটা লেয়াৰ পিন্ধিলে সি তিনিটা পিন্ধিব, আপুনি তিনিটা পিন্ধিলে সি চাৰিটা পিন্ধিব, মুঠতে আপোনাতকৈ এটা লেয়াৰ বেছি পিন্ধাব। কিন্তু কিছুমান বেবী, এইটো সাধাৰণ বেবীৰ ক্ষেত্ৰত এইটোৱে চলি যায়, কিন্তু কেতিয়াবা কি হয় কিছুমান বেবী বহুত বেছি ঠাণ্ডা লাগে সিহঁতৰ ক্ষেত্ৰত। আপুনি সেই বস্তুটো তাৰ বডিৰ টেম্পেচাৰটো বুজি পেলাই সি বেছি যদি তেনেকৈ কৰাৰ পাছতো যদি ঠাণ্ডা ফিল কৰে তেতিয়াহ'লে তাক আৰু এটা কাপোৰ আপুনি পিন্ধাব লাগিব। আৰু কিছুমান বেবীৰ আকৌ কি হয়, গৰমটো অলপ বেছি হয়, তো সিহঁতক আপুনি অলপমান চেঞ্জ কৰিব লাগিব। তো তেনে ক্ষেত্ৰত আপুনি সেইটো নিজে আইডিয়া কৰি পিন্ধাব, বাকী নৰ্মেলি এইটো ছিষ্টেম ফ'ল' কৰিলেই হৈ যায়। আমি আপুনি মাকতকৈ এটা লেয়াৰ সদায় বেছি পিন্ধাব, সেইটোৱে চলি যায়। নেক্সট আহিল যে আমি বেবীক ঠাণ্ডাৰ দিনত হাত মোজা, ভৰি মোজা আৰু টুপি, এই তিনিটা বস্তু অনবৰত পিন্ধাবই লাগে। এনেও জন্মৰ পাছতে আমি আমাৰ বেবীক হাত মোজা, ভৰি মোজা, ঠাণ্ডাই হওক গৰম হওক এইটোতো পিন্ধাব লাগে। অলৰেডি মই আগৰ ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁৱেই। বাকী আপুনি টুপিটো ঠাণ্ডাৰ দিনত পিন্ধাই ৰাখিব। টুপিটো পিন্ধাব আমি এইকাৰণেই লাগে, সাধাৰণতে কি হয় প্ৰায় সংখ্যক শিশুৰে জন্মৰ পৰা প্ৰায় একবছৰ মানলৈকে কি হয় সিহঁতৰ চুলি কম থাকে, কিছুমানৰ চুলি অলপমান বেছি আহে, কিন্তু প্ৰায় সংখ্যকৰে চুলি কম থাকে, চুলি মানে একেবাৰে কমেই থাকে। তো তেনেৰ ফলত কি হয় শিশুসকলৰ এই জেগাখিনিত তালুখন পুৰা কোমল হৈ থাকে আৰু সেই এৰিয়াখিনি যেতিয়া চুলি কম থাকিব অকণমানতে বতাহ লাগি পেলাই সিহঁতৰ বডিটো ঠাণ্ডা পোৱাৰ চান্স থাকে আৰু তাৰ ফলত চৰ্দি হোৱাৰ চান্স থাকে। গতিকে আপুনি যদি টুপি পিন্ধাই পেলাই সেই এৰিয়াটো কভাৰ কৰি ৰাখে তেতিয়া বেবী সহজতে ঠাণ্ডা নালাগে। যেতিয়ালৈকে বেবীয়ে টুপি খুলি দলিয়াব নোৱাৰে তেতিয়ালৈকে চিন্তা নাই, আপুনি আৰামত টুপি পিন্ধাই থাকিব, তাৰপাছততো আৰু উপায় নাই। বাকী টুপি পিন্ধোৱাৰ ক্ষেত্ৰত এটা কথা আপুনি মন কৰিব যে যেতিয়া আপুনি টুপিটো পিন্ধাব সেই টুপিটো আপুনি কটনৰ টুপি ব্যৱহাৰ কৰিব। আচলতে আমি যিমান পাৰোঁ শিশুসকলক সাধাৰণতে ধৰক প্ৰায় এক ডেৰ বছৰ মানলৈকে আমি যিটো ঊলৰ কাপোৰ থাকে ন, ঊলৰ পৰা সাধাৰণতে আমি বেবীসকলক দূৰতে ৰাখিব লাগে। এক ডেৰ বছৰলৈ সিহঁতক মানে ডাইৰেক্ট স্কিনত ঊলটো পাবলৈ দিব নালাগে। বাকী ধৰক আপুনি বেলেগ কানি কাপোৰ, টপ, চাৰ্ট, বাকী তিনি চাৰিটা লেয়াৰৰ ওপৰত ঊলৰ চুৱেটাৰ বা পেণ্ট পিন্ধালে সেইটো বেলেগ কথা, কিন্তু মূৰত যদি ডাইৰেক্ট আপুনি ঊলৰ টুপিটো পিন্ধায় তেতিয়াহ'লে কি হয়, ঊলটোতো এনেও বেছি গৰম আৰু বেবীৰ মূৰটো এনেও সিহঁতৰ গৰমটো বেছি হয়, তাৰ ফলত সিহঁতে বেছি গৰম লাগি পেলাই এলাৰ্জি বা এনেকুৱা বেলেগ প্ৰব্লেম হ'ব পাৰে। গতিকে আপুনি যদিহে বহুত বেছি ঠাণ্ডা পৰে তেতিয়াহ'লে তলত এটা কটনৰ টুপি পিন্ধায়, তাৰ ওপৰত আপুনি ঊলৰ মাৰ্কেটত ধৰক 70-60% কটন বা বাকীখিনি মিক্স এনেকুৱা ধৰণৰ টুপি যিহেতু পোৱা যায়, তো তেনেকুৱা ঊলৰ টাইপ আপুনি টুপি কিনি পিন্ধাব। কিন্তু ডাইৰেক্ট যিটো ঊল সেই ঊলটো আপুনি বেবী মূৰত ভালকৈ চুলি নহালৈকে মানে প্ৰায় ডেৰ বছৰ মানলৈকে আপুনি ডাইৰেক্ট ঊলৰ টুপি পিন্ধোৱাৰ পৰা দূৰত থাকিব।
তো টুপি পিন্ধোৱাৰ ক্ষেত্ৰত সেইটো আপুনি লক্ষ্য ৰাখিব। বাকী হাত মোজা আৰু ভৰি মোজাৰ ক্ষেত্ৰত এইটো কথা ক'ম যে আপুনি ৰাতিপুৱা শোৱাৰ পৰা উঠাৰ পৰা আপুনি ৰাতি বেবী শোৱালৈকে, আপোনাৰ কোলাত বেবী টোপনি যোৱালৈকে আপুনি মোজাখিনি ৰাখিব, কিন্তু বেবীক যেতিয়া আপুনি বিচনাত শোৱাব তেতিয়া কিন্তু ৰাতি আপুনি বেবীক যেতিয়া বিচনাত শোৱাব তেতিয়া আপুনি বেবীৰ হাততে হওক বা ভৰিতে হওক কেতিয়াও মোজা নাৰাখিব। মোজা পিন্ধি আমি ডাঙৰেই হওক বা সৰুৱেই হওক কেতিয়াও শুব নালাগে। গতিকে আপুনি সেই কথাটো লক্ষ্য ৰাখিব, যিমানেই বেছি ঠাণ্ডা নহওক আপুনি বেবীক কেতিয়াও মোজা পিন্ধাই যাতে নুশুৱায়। নেক্সট এতিয়া আহিল আপোনাৰ, আমাৰ ঠাণ্ডাৰ দিনত কি হয়, বেবীসকলৰ যেতিয়া বহুত শিশুৱে ঘনাই ঘনাই মাকৰ গাখীৰ খাব বিচাৰে আৰু গাখীৰ খোৱা টাইমিংটো বহুতৰে দীঘলীয়া হৈ যায়, 5 মিনিট, 10 মিনিট, আধা ঘণ্টা, তাতকৈ বেছি এনেকুৱা হয়, তো কি হয় এঘণ্টা ডেৰ ঘণ্টা মূৰে মূৰে যেতিয়া সিহঁতে গাখীৰ খাবলৈ উঠি থাকে তেতিয়া কি হয়, সিহঁতক আপুনি কোলাত লৈ গাখীৰ খোৱালে, গাখীৰ খুৱাই আকৌ পুনৰ শোৱা, এই সময়খিনি মানে সিহঁতৰ যি গৰম ঠাণ্ডা লাগা এইখিনিৰ ফলত সিহঁতৰ কি হয়, টোপনিটো বহুত খেলি মেলি হয়, ভালকৈ বেবীয়ে টোপনি নাযায়। কিয়নো বেবী এটা উমত সিহঁতে শুই থাকে, গাখীৰ খোৱাবলৈ অনাৰ লগে লগে আপোনাৰ কোলাটো সিহঁতে এটা উম পাই থাকে, সেই গৰম ভাৱটোত সিহঁতে গাখীৰ খাই কৰি যেতিয়া আপুনি বেবীক বিচনাখনত শুৱাব, এনেও চাবচোন ঠাণ্ডাৰ দিনত আপুনি শোৱাৰ পৰা উঠি পানী গিলাচ খাবলৈ হওক বা বাথৰুমলৈ যাওক, সেই 5 মিনিটমান সময়তে কি হয় আপুনি উঠি আহালে বিচনাখন একদম পূৰা চেঁচা হৈ যায়। তো বেবীয়ে যেতিয়া কোলাত আপুনি লৈ পেলাই গাখীৰ খুৱাই মেলি আকৌ বেবীক সেই জেগাখিনিত আপুনি শুৱাব, এই সময়খিনিতে বিচনাখন একদম পূৰা চেঁচা হৈ যায় আৰু তাৰ ফলত বেবীয়ে সেই উমৰ পৰা যেতিয়াকৈ ঘপককৈ এটা ঠাণ্ডা স্পৰ্শ সিহঁতৰ হয়, ঠাণ্ডা এটা ফিল কৰে, তেতিয়া সিহঁতৰ টোপনিটো ভাঙি যায় আৰু সিহঁতৰ টোপনি যথেষ্ট খেলিমেলি হয়। তো তাৰ পৰা বাচিবলৈ আপুনি দুটামান ট্ৰিক ফ'ল' কৰিব পাৰে। এটা ধৰক আপুনি আমাৰ সাধাৰণতে সকলোৰে ঘৰত থাকেই যিটো হট ৱাটাৰ বেগ ন, সেই হট ৱাটাৰ বেগটো আপুনি শোৱাৰ সময়ত আপুনি লগত ৰাখিব পাৰে আৰু তাত গৰম পানী ভৰাই পেলাই ধৰক আপুনি থৈ দিলে, বেবীয়ে যেতিয়া ফিডিং কৰিবলৈ আপুনি বেবীক কোলাত তুলি ল'লে তেতিয়া বেবীয়ে যিখিনি এৰিয়া থৈ সেই এৰিয়াখিনি আপুনি সেই হট ৱাটাৰ বেগটো আপুনি ধৰক থৈ পেলাই ধুনীয়াকৈ থৈ দিলে আৰু বেবী শোৱাৰ আগত আপুনি 5 মিনিটমান আগত ধৰক বেগটো উঠাই পেলাই জেগাখিনি নৰ্মেল হোৱালৈ চাই চেক কৰি লৈ বেবী শোৱালে, সেইটো কৰিব পাৰে। নাইবা আপুনি বেবীক লোৱাৰ কোলাত লোৱাৰ পাছত ধৰক যিখন ব্লেংকেট বেবীক ধৰক আপুনি গাত দি থয় বা আপুনি নিজে যিখন ব্লেংকেট গাত লৈ থাকে সেই ব্লেংকেটখন দি পেলাই তাতে গাৰুটো বেবীয়ে শোৱা জেগাখিনি ধৰক এটা গাৰু দি পেলাই ব্লেংকেটখন দি এনেকৈ থৈ লৈ আচলতে অলপমান উম হৈ থাকে, তেনেকুৱাও কৰিব পাৰে। নাইবা আপুনি আপোনাৰ লগত যোন শুৱে, সাধাৰণতে বেবীৰ দেউতাকে শুৱে, তো আপুনি যিহেতু বেবীক সেইকণ সময়ত গাখীৰ খুৱায় তো তেওঁকো অকণমান কষ্ট কৰিবলৈ দিব। বেবীক আপুনি যেতিয়া কোলাত লৈ গাখীৰ খুৱাই সেই সময়কণত বেবী শোৱা জেগাকণত দেউতাকক শুই থাকিবলৈ দিব আৰু এটা মানুহ শুই থাকিলে সেই জেগাখন ধুনীয়াকৈ যিহেতু গৰম হৈ থাকে তাৰপাছত আপুনি বেবী যেতিয়া টোপনি যাব দেউতাকক আঁতৰিব দিব আৰু বেবীক আপুনি শুৱাই দিব পাৰিব। তো আপোনাৰ যোনটো সুবিধা আপুনি এই তিনিওটাৰ ভিতৰত যিকোনো এটা এপ্লাই কৰি চাব পাৰে। খালি লক্ষ্য ৰাখিব বেবী সেই ঠাণ্ডা জেগাখনত যাতে কোনো পধ্যে নুশুৱায়, এই তিনিটাৰ ভিতৰত যোনটো আপোনাৰ কাৰণে সুবিধাজনক যিকোনো এটা আপুনি ফ'ল' কৰিবই, কিয়নো আপুনি নিজে লক্ষ্য কৰিব এতিয়ালৈকে যদি লক্ষ্য কৰা নাই তেতিয়াহ'লে লক্ষ্য কৰি চাব, বেবীক গাখীৰ খোৱাৰ পাছত যেতিয়া আপুনি শুৱাব হাতখন দি চাবচোন জেগাখন কিমান ঠাণ্ডা, সেই ঠাণ্ডা জেগাখনত ইমান উম পাই থকা শিশুটোৱে যেতিয়া শুৱাব সেইটো ঠাণ্ডা পাবই, সাৰ পাবই ন, তো আপুনি সেই জেগাখিনি যাতে গৰম হৈ থাকে সেই গৰম জেগাখনতে যাতে আকৌ বেবীয়ে শুব পাৰে সেই ব্যৱস্থাটো আপুনি কৰি ল'ব। নেক্সট আহিল আমাৰ শিশুক যে আমি কাপোৰবোৰ পিন্ধাম, যিটো লেয়াৰিঙত আমি কাপোৰ পিন্ধোৱাৰ কথা কৈছোঁ, সেই কাপোৰ পিন্ধোৱাৰ প্ৰথম যিটো কাপোৰ আমি বেবীৰ যিটো স্কিনত যিটো বেবীৰ লাগি থাকিব প্ৰথম যিটো লেয়াৰ আমি পিন্ধাম সেই লেয়াৰটোত আমি যথেষ্ট লক্ষ্য কৰিবলগীয়া হয়, যথেষ্ট মন কৰি সেই বস্তুটো আমি পিন্ধাবলগীয়া হয়। সদায় সেই ফাৰ্ষ্ট লেয়াৰটো একদম পিয়'ৰ কটনৰে ল'ব লাগে, পাতল পিয়'ৰ কটনৰ ধৰক আপুনি এটা গেঞ্জি বেবীক পিন্ধাব পাৰে। আপুনি যদি প্ৰথম লেয়াৰটোৱে একদম পূৰা গৰম উঠা মানে এটা কাপোৰ আপুনি পিন্ধাই দিয়ে তেতিয়াহ'লে তাৰ ওপৰত আৰু যেতিয়া 2-3টা কাপোৰ আপুনি পিন্ধাব তেতিয়া কি হ'ব, প্ৰথম লেয়াৰটোৱে ইমান গৰম বাকীখিনি আৰু কিমান গৰম কৰিব, তাৰ ফলত বেবীৰ অভাৰ হিটিঙৰ প্ৰব্লেম হ'ব আৰু বিভিন্ন ধৰণৰ আপোনাৰ বেবীৰ প্ৰব্লেমে দেখা দিব পাৰে, এলাৰ্জি হওক বা ৰঙা ৰঙা গুটি এনেকুৱা বিভিন্ন প্ৰব্লেম বেবীৰ আছে, তেনেকুৱা ধৰণৰ বিভিন্ন প্ৰব্লেম দেখা দিব পাৰে, নাইবা আপোনাৰ তেনেকুৱা অভাৰ ইটিঙৰ ফলত ঘামি কৰি বেবীৰ আপুনি ঠাণ্ডা যোৱাবলৈ তেনেকৈ কৰিব আৰু উল্টা আপোনাৰ বেবীৰ ঠাণ্ডা বহি কাহ চৰ্দিহে হ'ব। তো আপুনি প্ৰথম যিটো লেয়াৰ পিন্ধাব সেই লেয়াৰটো একদম পিয়'ৰ কটনৰ আৰু পাতল এনেকুৱা ধৰণৰ
মানে আপুনি ধৰক এটা গেঞ্জিয়ে পিন্ধাব, তাৰপাছত ধৰক আপুনি থাৰ্মেল পিন্ধাব পাৰে, তো সেই কথাটো লক্ষ্য ৰাখিব। আৰু ছেকেণ্ড লক্ষ্য কৰিবলগীয়া কথাটো হৈছে যে আপুনি একদম লাষ্টত যিটো লেয়াৰ বেবী এড কৰিব, মানে ধৰক চুৱেটাৰ, টি চাৰ্ট চুৱেটাৰ পিন্ধোৱাৰ ওপৰত যিটো পিন্ধাব, ধৰক জেকেট যিটো পিন্ধাব, সেইটো সদায় আপুনি বেবীৰ নৰ্মেল চাইজতকৈ এটা চাইজ আপুনি ডাঙৰ কিনিব, কিয়নো আপোনাৰ বাকীকেইটা লেয়াৰটো বেবীৰ একদম পূৰা গাত টাইটকৈ লাগি থাকিব। আৰু তাৰপাছত এই দুই তিনিটা কাপোৰৰ ওপৰত যেতিয়া আপুনি জেকেটটো পিন্ধাব, সেইটোও যদি বেবীৰ একদম পূৰা পাৰফেক্ট জোখত আপুনি কিনে, তেতিয়াহ'লে কি হ'ব, সেইটো সোমোৱাই দিয়াৰ লগে লগে সেইটোতো একদম পূৰা টাইট খাই ধৰিব, আৰু তাৰ ফলত কি হ'ব, বেবীয়ে মানে অশান্তি পাব, আৰাম নাপাব, বেবীৰ অশান্তিৰ সৃষ্টি হ'ব। তো আপুনি যদি ওপৰত পিন্ধা জেকেটটো এটা চাইজ ডাঙৰ লয়, তেতিয়াহ'লে সেইটো অলপমান আহল বহল খোলা টাইপ হৈ থাকিব, তেতিয়া বেবীৰো অলপমান ফ্ৰী ফ্ৰী ফিল এটা হ'ব, আৰু আপোনাৰো মানে সেইটো টাইট, একদম পূৰা টাইট নহয়, মানে অলপমান ঢিলা ঢিলা টাইপ হ'ব, তো পিন্ধোৱাত সুবিধা হ'ব, বেবীৰো আৰাম হ'ব। তো আপুনি বেবীৰ যেতিয়া জেকেট কিনিব, এই কথাটো সদায় মনত ৰাখিব যাতে বেবীৰ এটা নৰ্মেল চাইজতকৈ এটা চাইজ আপুনি সদায় ডাঙৰ কিনে। নেক্সট আহিল যে আপুনি ঠাণ্ডাৰ দিনত বেবীক, গৰমৰ দিনত লাগিলে আপুনি আপোনাৰ বেবীক ডাইপাৰ ফ্ৰী কৰি ৰাখক, বা আপুনি ডাইপাৰত ৰাখক, নাইবা আপুনি যেনেকৈয়ে বেবীক ৰাখিব বিচাৰে ৰাখিব, কিন্তু ঠাণ্ডাৰ দিনত আপুনি যিমান পাৰে মানে আপুনি বেবীক, মোৰ হিচাপততো অনবৰত আপুনি বেবীক ঠাণ্ডাৰ দিনত ডাইপাৰতে ৰাখিব, কিয়নো আপুনি বেবীক ডাইপাৰত ৰাখিলে কিবা প্ৰব্লেম হ'ব বুলি মনত ভাবি পেলাই আপুনি বেবীক ডাইপাৰ ফ্ৰী কৰি ৰাখিব বিচাৰি নৰ্মেল পেণ্ট পিন্ধাই বা কটন নেপি পিন্ধাই ৰাখিব, কিন্তু বেবীয়েতো ধৰক ঘনাই পাচাব চাচাব কৰি থাকে ন, তো তাৰ ফলত কি হ'ব, বেবী আপুনি চুচু কৰাৰ ফলত কাপোৰ গোটেই ভিজি যাব, ভিজি যোৱাৰ লগে লগে সেই তিতা কাপোৰখিনি বেবীৰ স্কিনত লাগি ঠাণ্ডাত, সিহঁতে ঠাণ্ডা ভাৱ এটা বডীত আহি যাব, আৰু সেইখিনি সলালে অলপ পিছত আকৌ বেবীয়ে চুচু কৰিলে আকৌ সলালে, তো সেই বাৰে বাৰে বেবীৰ সেই চুচু কৰাৰ ফলত যিটো গাত ঠাণ্ডাৰ ভাৱ, সেইটো বাৰে বাৰে লগাৰ ফলত আপোনাৰ কি হ'ব, বেবীৰ বডীত ঠাণ্ডা বহি যাব, তাৰ ফলত বেবীৰ চৰ্দি হ'ব পাৰে, কাহ হ'ব পাৰে। তো আপুনি বেবী ভালৰ কাৰণে চিন্তা কৰি পেলাই যদি ডাইপাৰ নিপিন্ধোৱাকৈ ঠাণ্ডাৰ দিনত আছে, তেতিয়াহ'লে সেই ভুলটো নকৰি বেবীক ঠাণ্ডাৰ দিনটো কমচে কম, ঠাণ্ডাৰ গোটেই ছিজনটো আপুনি বেবীক ডাইপাৰত ৰাখিব। অলৰেডিতো মই ভিডিঅ' শ্বেয়াৰ কৰিছোঁৱেই যে ডাইপাৰৰ পৰা কিবা প্ৰব্লেম হয়নে নহয়, যদিহে চোৱা নাই তেতিয়াহ'লে সেই ভিডিঅ' আপুনি চেক কৰি চাব পাৰে। এতিয়া নেক্সট আহিল যে আমি বেবীৰ যেতিয়া ঠাণ্ডাৰ দিনত পেণ্টবোৰ কিনিম, থাৰ্মেল পেণ্ট হওক, আপুনি গৰম পেণ্ট যিবোৰ কিনে বা যি নৰ্মেল পেণ্ট, আৰু আপুনি যেতিয়া পেণ্টবোৰ কিনিব, সেই পেণ্টবোৰ সদায় আপুনি বেবীৰ এটা চাইজ ডাঙৰ ল'ব, কিয়নো কি হয়, আপুনি যদিহে আপুনি অনবৰত বেবীক ডাইপাৰত ৰাখে, তেতিয়াহ'লে সেই আইডিয়াটোতো আপোনাৰ থাকেই, কিন্তু যদিহে ধৰক আপুনি ইমান দিনে বেবীক ডাইপাৰত ৰখা নাই, এতিয়া ঠাণ্ডাৰ দিনত আপুনি বেবীক ডাইপাৰত ৰাখিব বিচাৰিছে, তেতিয়াহ'লে কি হ'ব, আপুনি নৰ্মেল বেবীৰ যিটো চাইজ, সেই চাইজত যেতিয়া পেণ্ট কিনিব, তেতিয়া কি হ'ব, বেবীয়ে নৰ্মেল চাইজটো এনেই ডাইপাৰ নোহোৱাকৈ পিন্ধোতেতো পূৰা ধুনীয়াকৈ আঁতি যাব, কিন্তু যেতিয়া ডাইপাৰৰ ওপৰত আপুনি সেই পেণ্টটো পিন্ধাব, তেতিয়া বেবীৰ মানে একদম পূৰা পাৰফেক্টকৈ নহ'ব, টাইট হ'ব, বেবীৰ যিটো দীঘল হ'ব লাগে, দীঘলটো ধৰক ওপৰলৈ পিন্ধাই দিয়াৰ লগে লগে বেবীৰ ভৰি আধা ওলাই থাকিব, এইফালে কঁকালৰ পৰা এইখিনি জেগা ওলাই থাকিব, তো তাতকৈ আপুনি যদি বেবীৰ এটা চাইজ ডাঙৰ আপুনি পেণ্ট কিনে, তেতিয়াহ'লে বেবীৰ দীঘলটো আৰু ওপৰৰ এই গোটেই এৰিয়াখিনি কভাৰ কৰাকৈ পেণ্টটো আঁতি যায়, গতিকে আপুনি ঠাণ্ডাৰ দিনত বেবীৰ বিশেষকৈ সেই লং পেণ্টটো কিনোতে আপুনি সেই বস্তুটো লক্ষ্য ৰাখিব, সদায় বেবীৰ এটা চাইজ ডাঙৰকৈ আপুনি পেণ্টবোৰ কিনিব। নেক্সট আহিল যে আমি, মই আগৰ ভিডিঅ'টোতো কৈছোঁৱেই যে আমি বেবীক সদায় ঠাণ্ডাৰ দিনত গা পা ধুৱাব লাগে, আৰু গা পা ধোৱাৰ পাছত আমি বেবীক যিখিনি কাপোৰ পিন্ধাম, সেই কাপোৰখিনি আচলতে যদি অলপমান গৰম গৰম হয়, তেতিয়াহ'লে বেবী পিন্ধিও আৰাম পায়। এতিয়া ধৰক ৰ'দত ব্লেংকেট এখন দি পেলাই যেতিয়া আনি আপুনি শুৱে, তেওঁ কিমান আৰাম লাগে ন, তো তেনেকৈয়ে আপুনি যেতিয়া বেবীক গা পা ধুৱাই পেলাই ধুনীয়াকৈ গৰম গৰম কাপোৰ এটা আপোনাৰ বেবীৰ বডীত আপুনি পিন্ধাব, বেবীও বহুত মানে আৰাম ফিল কৰে। ডাইৰেক্ট আপুনি এনেই জাপি কৰি থোৱা কাপোৰবিলাক বহুত চেঁচা হৈ থাকে, সেই কাপোৰটো সিহঁতৰ গাত লগাৰ লগে লগে অকণমান হ'লেও ঠাণ্ডা ফিল কৰে। তো তাতকৈ আপুনি এটা কাম কৰিব পাৰে, আপুনি কাপোৰখিনি বেবীক গা ধুওৱাৰ এক দুই ঘণ্টাৰ আগত কাপোৰখিনি ধুনীয়াকৈ সেইদিনা যিবোৰ পিন্ধাম বুলি ভাবিছে সেইখিনি ধুনীয়াকৈ ৰ'দত দি দিব, আৰু গা ধুৱাবলৈ যোৱাৰ আগত আপুনি সেই কাপোৰখিনি আনি ধুনীয়াকৈ ৰেডি কৰি মেলি বেবীক পিন্ধাব পাৰে, নাইবা আপুনি বিচাৰিলে কাপোৰখিনি প্ৰেছ কৰিও পিন্ধাব পাৰে। বেবীৰ সৰু সৰু কাপোৰ প্ৰেছ কৰোঁতেও বেছি সময় নালাগে, তো আপুনি বেবীৰ কাপোৰখিনি প্ৰেছ কৰিও পিন্ধাব পাৰে বা ৰ'দত দিও পিন্ধাব পাৰে। তো আপোনাৰ কাৰণে যোনটো সুবিধাজনক বুলি ভাবে আপুনি যোনটো কৰিব বিচাৰে সেইটো কৰিব পাৰে। নেক্সট আহিল যে আমি বেবীক এতিয়া ইমানবোৰ কানি কাপোৰ পিন্ধাই কৰি ৰাখিম, তো কেতিয়া কি পিন্ধাব লাগে গোটেইখিনিতো পাতিলোঁ, এতিয়া এই গোটেইবোৰ পিন্ধোৱাৰ পাছতো যদি মোৰ বেবীয়ে
ঠাণ্ডা পাই আছে নেকি, নে এইবোৰ ষ্টেপ ফ'ল' কৰাৰ পাছত মোৰ বেবীয়ে গৰম পাইছে নেকি, সেই বস্তুটো জানিবতো লাগিব। তো তাকে জানিবলৈ আমি সাধাৰণতে জন্মৰ পৰা 3 মাহৰ শিশুসকলৰ ক্ষেত্ৰত এই বস্তুটো জনাটো একেবাৰে সহজ। আমি সিহঁতৰ পেটটো আৰু ভৰিৰ তলুৱাখন চেক কৰি পেলাই এই বস্তুটো আমি আচলতে জানিব পাৰোঁ। তাৰ কাৰণে কি হয়, বেবীৰ আপুনি পেটটো চেক কৰিব, যদিহে বেবীৰ পেটটো গৰম হৈ আছে, বেবীৰ ভৰিৰ তলুৱাখন নৰ্মেল হৈ আছে, তেতিয়াহ'লে জানিব যে বেবী ঠিকে আছে, ঠাণ্ডাও পোৱা নাই গৰমো পোৱা নাই, সেই পৰিৱেশটো তাৰ কাৰণে নৰ্মেল হৈ আছে। আৰু যদি বেবীৰ পেটটো গৰম, ভৰিখনো মানে তলুৱাখনো গৰম, তেতিয়াহ'লে গম পাব বেবীয়ে গৰম পাইছে, আৰু তেতিয়া আপুনি তাৰ অকণমান এটা লেয়াৰ আপুনি খুলিব লাগিব। আৰু যদিহে বেবীৰ পেটটো ঠাণ্ডা আৰু ভৰিৰ তলুৱাখন গৰম বা ঠাণ্ডা, তেতিয়াহ'লে জানিব যে আপোনাৰ বেবীয়ে ঠাণ্ডা পাইছে, আৰু তেতিয়া লগে লগে আপুনি বেবীক আৰু কাপোৰ কানি পিন্ধাই বেবীক সেই ঠাণ্ডাটোৰ পৰা দূৰ কৰিবলৈ চেষ্টা কৰিব। 3 মাহতকৈ ওপৰৰ শিশুৰ ক্ষেত্ৰত আমি সিহঁতে গৰম পাইছে নে ঠাণ্ডা পাইছে সেইটো আমাৰ এই ডিঙি পিছফালে এইখিনিত গলধন বুলি যিটো কয় ন, সেইখিনিত আমি হাত দি পেলাই চালেই গম পাম যে বেবীৰ ঠাণ্ডা লাগিছে নে গৰম লাগিছে। তো এনেকৈ আমি আমাৰ শিশুটিয়ে যেতিয়ালৈকে ক'ব নোৱাৰে তেতিয়ালৈকে আমি শিশুটিৰ গৰম ঠাণ্ডাটো আমি তেনেকৈ চেক কৰি কৰি চাই থাকিব লাগে। এতিয়া লাষ্টত আহোঁ যে আমাৰ শিশুসকলৰ এই ঠাণ্ডাৰ দিনত বহুত কানি কাপোৰ পিন্ধোৱাৰ ফলত সিহঁতৰ যিটো বহুত গৰম, শৰীৰত বহুত গৰম উঠে, আৰু সেই গৰম উঠাৰ ফলত অভাৰ হিটিঙৰ প্ৰব্লেম হৈছে নেকি সেই বস্তুটো আমি কেনেকৈ গম পাম। অভাৰ হিটিঙৰ কিছুমান চাইন আচলতে দেখিবলৈ পোৱা যায় যেতিয়া বেবীৰ হয়। তাৰ ভিতৰত 1 নম্বৰতে ধৰক বেবী বহুত ঘামিবলৈ ধৰিব, ঠাণ্ডাৰ দিনতো যদি বেবী ঘামিবলৈ ধৰে। 2 নম্বৰতে বেবীৰ যদি মূৰৰ এই এৰিয়াখিনি বেবীৰ ঘামি যায়, আপুনি ধৰক এনেকৈ চুলি তুলি চুই চাওঁতে যদি গম পায় যে বেবী ঘামিছে, নাইবা কিছুমান বেবীৰ আকৌ গালকেইখন ৰঙা গুলপীয়া এনেকুৱা হৈ যায়, আকৌ কিছুমান বেবীৰ ক্ষেত্ৰত কি হয় গাত ৰঙা ৰঙা সৰু সৰু গুটি উঠিবলৈ ধৰে, এনেকুৱা বিভিন্ন ধৰণৰ চাইনবোৰ যদি আপুনি দেখা পায় তেতিয়াহ'লে গম পাব যে বেবী অভাৰ হিটিঙৰ প্ৰব্লেম হৈছে। তো তেতিয়া আপুনি তৎক্ষণাত মানে বেবীক কাপোৰ খুলি মেলি লৈ বেবীক সেই বস্তুটো নৰ্মেল টেম্পাৰেচাৰত আনিবলৈ চেষ্টা কৰিব। তো আপোনাৰ শিশুটিয়ে যেতিয়ালৈকে ধৰক ভালকৈ অকণমান মানে আপোনাক বুজাব নোৱাৰে যে গৰম লাগিছে ঠাণ্ডা লাগিছে, তেতিয়ালৈকে আপুনি এইকেইটা চেক কৰি থাকিব। 3 মাহলৈকেতো কৈছোঁৱে কেনেকৈ চেক কৰিব, আৰু তাৰ পাছত আপুনি এইখিনি চেক কৰি কৰি আপোনাৰ বেবীক মাজে মাজে চাই থাকিব। আৰু এনেকুৱা ধৰণৰ যিখিনি অভাৰ হিটিঙৰ প্ৰব্লেমৰ কথা কৈছোঁ, এনেকুৱা প্ৰব্লেমৰ ফলত কি হয়, শিশুৰ ঠাণ্ডাৰ দিনত ডিহাইড্ৰেশ্যনৰ প্ৰব্লেম হয়। ডিহাইড্ৰেশ্যনৰ প্ৰব্লেম যাতে নহয় তাৰ কাৰণে 6 মাহলৈকেতো আপুনি আপোনাৰ শিশুটিক যিহেতু অকল মাকৰ গাখীৰেই খাব লাগে, তো আপুনি মাজে মাজে বেবীক যিমান পাৰে ঘনাই আপোনাৰ গাখীৰ খুৱাই থাকিব। আৰু 6 মাহতকৈ ওপৰৰ শিশুসকলক আপুনি কমচে কম 1 ঘণ্টা 1.5 ঘণ্টা মূৰে মূৰে অকণমান কুহুমীয়া গৰম পানী আপুনি দি থাকিব, তেতিয়া বেবীৰ সেই ডিহাইড্ৰেশ্যনৰ প্ৰব্লেমটো কেতিয়াও সিহঁতে ফিল কৰিবলগীয়া, সেই ডিহাইড্ৰেশ্যনৰ প্ৰব্লেমটো সিহঁতৰ কেতিয়াও নহয়। তো এই কথাটো আপুনি লক্ষ্য ৰাখিব। তেনেহ'লে আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টো চাই আপুনি যথেষ্ট উপকৃত হৈছে, আপোনাৰ যথেষ্ট হেল্প হৈছে। যদিহে আপুনিও হেল্প হৈছে বুলি ভাবে তেতিয়াহ'লে নিশ্চয় মোৰ ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নিশ্চয় নাপাহৰে যেন। আৰু মই আপোনালোকৰ লগত কেনেধৰণৰ ভিডিঅ' শ্বেয়াৰ কৰিলে আপোনালোকে ভাল পাব কমেণ্ট ছেকশ্যনত যদি এবাৰ আপোনালোকে মোক জনায় তেতিয়াহ'লে মোৰ খুবেই ভাল লাগিব। তেনেকুৱা ধৰণৰ ভিডিঅ'বোৰ তেতিয়া মই আপোনালোকৰ মাজলৈ আনিবলৈ মোৰো মন যাব, মোৰো হেল্প হ'ব আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিঅ'ৰ প্ৰয়োজন। তো কমেণ্ট ছেকশ্যনত প্লিজ আপোনালোকে মোক এডভাইচ কৰিব কেনেধৰণৰ ভিডিঅ' মই আনিব লাগে, তো মই নথৈ সুখী হ'ম। আৰু মোৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যিসকল নতুন মা আছে আপোনাৰ চিনাকি তেওঁলোকৰ লগত তেওঁলোকৰ যাতে হেল্প হয় তেওঁলোকক মোৰ এই ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰি দিব। তেনেহ'লে আজিলৈ আপোনালোক সকলোৰে মাজৰ পৰা মই বিদায় মাগিছোঁ। ধন্যবাদ, নমস্কাৰ, বাই বাই।